ঠিক আছে দিয়া, ভাল লাগিল, থ্যাংক ইউ, আকৌ লগ পাম। হেই এভরিওয়ান, দেখা পাইছে অকণমান আগত আমাৰ যিখন ফিগো আছিল ডিল হৈ গ'ল অলৰেডি, আৰু বৰ্তমান গৈ আছোঁ তিনিচুকীয়া। ছ' বেলেগ এখন আমি চাব গৈ আছিলোঁ, তাৰ উপৰিও আজি বহুত দিনৰ পিছত এনেকুৱা ধৰণৰ পেছেঞ্জাৰ গাড়ীত বহিছোঁ, ভালো লাগিছে। সেইফালে আমাৰ দাদা বহি আছে, ভাল দাদা আপোনাৰ? ভাল, দাদাই চলাই আছে। টাটা এখন কি হয়, কি নাম গাড়ীখন? আইচ মেজিক, টাটা আইচ মেজিক, ছটা হাতী দেই গাইজ, চাই লওক। আৰু গৈ আছে ধুনীয়াকৈ, মাৰি চাই দেখি নহওক। বহুত দিনৰ পিছত বেলেগ এটা এক্সপেৰিয়েঞ্চ, চবতে উঠিব লাগে, কেতিয়াবা চাইকেল চলাব লাগে, কেতিয়াবা গাড়ী চলাব লাগে, কেতিয়াবা বাইকত যাব লাগে। আজি এইখনত গৈছোঁ বহুত দিনৰ মূৰত, মানে ঘৰৰ পৰা ওলাই আহিছোঁ, মই অকলে গৈ আছোঁ এতিয়া, গৈ আছোঁ বৰ্তমান তিনিচুকীয়া পামগৈ আৰু। পাঁচ চাৰিআলিত এখনৰ পৰা নামিম, চাৰিআলিৰ পৰা কি গাড়ী পাওঁ চাওঁ, অলপ এক্সপেৰিয়েঞ্চবিলাক শ্বেয়াৰ কৰিম। আজি বহুত দিনৰ মূৰত মানে বাছত উঠিম আৰু এই গাড়ীটোত উঠিছোঁ। বাকী যি কি নহওক দিয়ক, মোটামুটি কামবিলাক চলি আছে ভালকৈ, আপোনালোকে ছাপোৰ্ট কৰি ছাপোৰ্ট কৰিছে, ভাল লাগিছে, বলক দিয়ক দিয়ক। ঠিক আছে বাৰু দিয়ক। ভাৰত বেঞ্চত আহি আছোঁ বৰ্তমান, বৰ ধুনীয়াকৈ তেওঁ ড্ৰাইভাৰ চাইডত এটা ছিট পালোঁ, আৰু এইফালে আপোনাৰ ড্ৰাইভাৰ বহি আছে, ড্ৰাইভাৰৰ ছিট কিনাৰতে মই কণ্ডাক্টৰ দিছোঁ। ছিট মানুহ বহুত বেছি নাই, তো গাইছ দুই বাজো বাজো আৰু তিনিচুকীয়া এছটিচিৰে ভাতটো খালোঁ। এয়া এছটিচি তিনিচুকীয়া, বহুত লেতেৰা, কি ক'ব আৰু, উপায় নাই, আমাৰ অসমৰ অৱস্থাবিলাক এনেকুৱাই। বাকী যি কি নহওক, গাড়ীখন য'ত আছে ৰূপাইত আছে, তিনিচুকীয়া ৰূপাই, ত' আমি তালৈ এতিয়া গৈ আছোঁ। দাদা এজন মোৰ কাৰণে ৱেইট কৰি আছে, যিজনে গাড়ীখন মানে তেওঁৰে হয়, তেওঁ ভাড়াঘৰ ৰুমত আছে বোলে গাড়ীখন, তেওঁ নচলায়, কম চলায় মানে, ত' সেইটো কাৰণে আমি এতিয়া তেওঁ গাড়ীত উঠি যাবলৈ গৈ আছোঁ বোলো। ত' গাইছ ফাইনেলি আমি চাব আহিছিলোঁ, এইখনে i10 হয়, অলপ চলপ টুকটাককৈ কিবা কিবি আছে, ফুল ভিডিঅ' ইয়াৰ কাৰণে আমি এটা বনাম। আৰু নিবলৈ আহিছিলোঁ এইকেইজন নাহকতীয়া দাদাই, দাদা ধন্যবাদ দেই, ডিল কৰি ভাল লাগিল আপোনালোকৰ লগত। নামটো জনাই দিব আপোনাৰ? পল্লৱ হাজৰিকা। পল্লৱ হাজৰিকা, হয়, ঠিক আছে দিয়ক, ধন্যবাদ, ঠিক আছে, অঁ বাই বাই। চ' এভৰিৱান, ভিউটো চাওক কি বঢ়িয়া লাগিছে, বাপৰে, ছানছেট হৈছে, ভিউটো চাওক। বাট i10 চলাই আছোঁ গাইজ, i10 এৰা 2000 আপোনাৰ 11 এপ্ৰিলৰ হয়, লৈ আহিছোঁ। বৰ্তমান পাইছোঁ আপোনাৰ তিনিচুকীয়া বাইপাছ, ত' ইয়াতে অকণমান ৰৈছোঁ, আন্ধাৰ হওঁ হওঁ। ইয়ে বেলচা দিছে, তো পাই গ'লি মজাকে ঘৰ। আৰু এইফালে কিবা নেমু চেমু কেইটামান লৈ আহিছিলোঁ দেই গাইছ, নেমু বিস্কুট কিবা কিবি সিহঁতলে, এইটো লোৱা, এই ছোৱালী ধৰা, কেলে ইমান দিন লাজ, আৰু এটা আছে, আৰু এটা আছে, এইটো হয় পিছত আকৌ নেপালোঁ বুলি ক'ব, এইটো বেল তোমাৰ গম, তো পলিথিনকেইটা নিলে বাৰু, মিঠাই পলিথিনকেইটা পৰিয়ে পটাব। বাকী যি কি নহওক দিয়ক গাইজ, মোটামুটি আহিলোঁ, এইবাৰ হুণ্ডাই i10 চলাই চাওঁ বুলি ভাবিছোঁ, কিমান কেইদিন চলাওঁ নাজানো, চাওঁ কেইদিন চলাওঁ, মানুহ কেতিয়াবা ঘপককৈ ওলায়, কেতিয়াবা নোলায়। বাকী যি কি নহওক, ভাল লাগিলে, পূৰা দবাই মেলি আহিছোঁ, 70, 80, 90, ইমানটো দবোৱা বুলি নকয় বাৰু, 100ৰ ওপৰত আহিলে দবোৱা বুলি কয়, বাট মই নিজৰ ৰিস্ক নিজে লওঁ, সেইকাৰণে বেছি স্পীড নদবাওঁ। গাড়ী সৰু সুৰা মোটামুটি কেইটামান কামো আছে, সেইকেইটা সম্ভৱ কাইলৈ কৰিম চাগে, ভাবিলোঁ এবাৰ i10 চলাই চাওঁ, তো সেইটো কাৰণে এবাৰ i10 আনিলোঁ। আৰু ৰিচেল ভেলু অলপ আছে দিয়ক, মাৰুতি চুজুকি নিচিনাই, 11 এপ্ৰিল মাহৰ হয়, দাম দৰবিলাক ক'লোৱেই, যদি আকৌ সোনকালে আপোনালোকে লওঁ বুলি ভাবে গাড়ীখন, কোনোবাই যদি ইচ্ছা ইণ্টাৰেষ্ট হয়, ফুল ভিডিঅ' এটা বনাম, কেতিয়াবা ফুল ভিডিঅ' বনোৱা মানে আপলোডেই দিবলৈ নাপাওঁ, তাৰ আগতে গাড়ীবিলাক লৈয়ে যায় ধৰক, সেইটো কাৰণে যদি কোনোবাই ইচ্ছা কৰে মই হোৱাটছআপত ফটো চটো দি দিম, মোক পাৰ্চনেলি মেছেজ কৰক, আৰু পাৰিলে এখনো কোনোবাই যদি ইচ্ছা কৰে লওঁ বুলি ক'লে, কোনোবাই যদি কাৰোবাক গাড়ীৰ প্ৰয়োজন হৈ আছে তেন্তে ল'ব পাৰিব। i10 মোটামুটি ঠিকেই আছে, কিন্তু কাম কেইটামান আছে, 10,000 টকাৰ ভিতৰতে কিবা এটা কাম খৰচা আছে গাড়ীখনৰ,
তো যি কি নহওক দিয়ক, কষ্ট হ'ল, ৰাতিপুৱা সেইখন দিলোঁ, সেইখন আনিলোঁ, মোটামুটি জীৱন জিন্দাবাদ ঠিকে চলি আছে। বাকী দুই এটা কাম ৰখি গৈছে বাৰু, সেইখিনিও কৰিব লাগিব লাহে লাহে। তো দিয়ক, এই ভিডিঅ'টো আমি ইমানখিনিতে এণ্ডিং কৰিম। তো কেনে পালে চাই জনাব, আপোনালোকৰ মতামত জনাব, কোনোবাই গালি পাৰে, কোনোবাই মৰম কৰে, বাকী যি কি নহওক দিয়ক, চব মিলাই মিলি চলিব লাগিব নে কি হয়। কেতিয়াবা অলপ বেয়া লাগে আৰু, বেছি বেয়াকৈ ক'লে, হিচাপতকৈ বেছি বেয়াকৈ ক'ব নালাগে, তেতিয়া অলপ বেছি বেয়া লাগে। তো দিয়ক, ইমানখিনি এণ্ডিং কৰি দিছোঁ, বাই বাই, চি ইউ, লাভ ইউ অল।